ৰেফাৰেন্স এটো আপোনালোকে চাব পাৰিছে পেৰিকাৰ্ডিনৰ পেইন লং চেম্প ডবলক এটো খুলি চাও ইয়াৰ ভিতৰত উডেন বক্স এটা আছে পেৰিকাৰ্ডিন পেৰিছ দুটা পেন আছে ইয়াৰ ভিতৰত এইটো এটা এইটো চাব পাৰিছে আৰু এটা আছে এইটো আৰু এটা এইটো ঘূৰাব লাগিব এতিয়াহে আপুনি লিখিব পাৰিব এইটো এইটো চাব পাৰিছে চাব লগ এতিয়া এতিয়া লিখি চাওঁ এইটো আপোনালোকে চাব পাৰিছে মই লিখি আছোঁ কি ভাল লাগে এইটো দি লিখি বহুত ভাল লাগিছে এইটো আৰু এটা দি লিখিম এইটো দিও বহুত ভাল লাগিছে যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব